Hello friends, welcome back to my YouTube channel. Halo apnokok, selamat datang di mulai nada video loh. Halo, ini ya homo ya saya apnokor cyberta. Dulu ya cyberta apa itu? Halo, karena itu kue selamat. So, rati pa ulo ako na sila. So, kaya tagad ko eh. So, kami tayo sa office tayo ko eh. So, aro rati pa ulo ako na sila. Rati pa nota ko sa pa jeep, boro kong dile. Ito wala pa ko dahil sa dikit sa gutay pani. Aro, ito ako man boto to mukuli ko isa. Nakana na ablo ko eh. Ho, office tayo. Aro, তেনেকে আজি হ'ল মঙলবাৰ। আজি দিনটোত মই এটা ৰাইডত যোৱা কথা আছিলে, চলো ৰাইড, কিন্তু এটা বিশেষ কাৰণত যাব নোৱাৰিলোঁ। আজি মৰ্ণিঙত যোৱা কথা আছিলে বালি। লেফ্ট চাইডে সোমাব লাগিব। বজাৰ তলি গাঁও পঞ্চায়ত, ইয়াত মোৰ কাম এটা। অফিচত কামটো নহ'ল। অ' পুৰা অফ ৰোড, স্লিপ নেমাৰিবি। ওলাই গ'লো। মেইন ৰোড ওলাই গ'লো। যিটো কাম ওলাই আহিছিলোঁ নহ'লগৈ চালাক কামটো। পোৱালি বোৱা পাইছিলো। আজি এনে এইবোৰে মানে ঘপককে আগত আহি দিয়ে, স্পীড যাবলৈ ভয় লাগে আমাৰ বোৱা। Thank you.
Ada video tuh, gue vlog PS. तो अभी फिलहाल हम पहुंच गए हैं घर का सामने, आई पागल है घर सर एक रास्ता मैंने कि ब्लॉगिंग कर मन नोजा देखिए रास्ता इमें बेहद मानने অসহ্য লাগে লৈ ললোঁ অলপ বজাৰ আলু পিঁয়াজ কিবা কিবি আৰু এতিয়া গৈ থাকোঁ লাহে লাহে নে কি কয় আপোনালোকে আৰু যাম অতি সোনকালে ৰাইট মাৰিম জলদি জলদি আপোনালোকে ছাবস্ক্ৰাইবটো কৰি দিয়ক কি কৰি আছে বাগানৰ গাড়ীত পাত তুলি আছে বাইকখন মানে এইটো ৰাস্তাত গ'লে এনেকৈ এনেকৈ কৰে এনেকৈ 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 কৰি আৰু এটা এনেই বনাই দিলোঁ শ্বৰ্ট ভিডিঅ' পিছবেলা ওলাই যাবলৈ হয় নে নহয় একো ঠিকনা নাই সেইকাৰণে ভাবিলোঁ নাই অকণমান ওলাই যাওঁতে ভিডিঅ' এটা বনাই দিওঁ আৰু এতিয়া মানে ভিডিঅ' বনাই বনাই এনেকুৱা হৈছোঁ মানে ঘৰত সোমাই দিয়ে ফ্লাছ কৰা মন নাযায় ঘৰত বাৰু আগৰ পৰা সোমাই দিয়ে মন নাযায় ঘৰত বাৰু আগৰ পৰা সোমাই দিয়ে মন নাযায় কিন্তু এতিয়া বেছিকৈ সোমাই দিয়ে মন নাযায় অকল মানে হাই গয়া দো ভয় খাই গ'ল পোৱালিটোৱে কেতিয়াবা এনেকুৱা কৰি ভাল লাগে তো ভাল লাগিলে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিকোনো নতুনকৈ আছে ছাবস্ক্ৰাইব কৰিব আৰু মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনটো পাই থাকিবৰ কাৰণে কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ বাই বাই।